Kumruk Sudung and welcome back to my YouTube channel. So, Silo Langasoma iPhone 13 Pro Max Koki video Molung, Arumox Redmi Note 9 Pro Max. Dito sa Soking of video Modunga, Bila Silo Langaso, Soking of video Momang, Arusa iPhone 13 Pro Max and Olka Bikagan Bioki Loka, Sakona Mimula, Missing Homas Lok. First by 1 lakh Scopaman subscribers, Pongariane, Okairoka, Malik Doka, so Busakona Mimula, Doctor Rupandari Bido, Arusilo. প্ৰিয় দৰ্শক প্ৰথমবাৰৰ কাৰণে আপোনালোকলৈ মই এনে ধৰণৰ এটা ভিডিঅ' লৈ আনিছো সদৌ মিছিং ইউটিউবাৰ সন্থাৰ বিষয়ববীয়াসকলৰ সৈতে মিলিত হবলৈ ওলাইছো লগতে তৃতীয় সন্মিলনখনি ক'ত কেনেকৈ অনুষ্ঠিত হ'ব সেই সন্দৰ্ভে তেওঁলোকে আলোচনা কৰিব সুন্দৰ এক প্ৰাকৃতিক পৰিৱেশত আমি মিলিত হ'ম আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব বুলি আশা কৰিলোঁ মোৰ লগত সহযোগী হিচাপে ওলাইছে মোৰ বৰপুত্ৰ অনমোল কাশ্যপ গান শুনি শুনি বৰমইনা আৰু মই আগুৱাই আহিছিলোঁ আজি বতৰটো যথেষ্ট ভাল সেউজীয়াৰ মাজে মাজে আহি এয়া ডিমৌ নৈৰ পাৰলৈ আহিছোঁ পাহাৰৰ নামনি অংশলৈ প্ৰাকৃতিক দৃশ্যটো খুবেই ধুনীয়া চাওকচোন জেগাত আনিম নি মা মই যেনে তেনে আহিছো মানে যোৱা সপ্তাহত পজিটিভৰ পৰা নেগেটিভ হৈছোহে হেল্ল' হেল্ল' সবেই ৰেডি কৰা হেল্ল' প্ৰিয় দৰ্শক মিটিং আৰম্ভ হোৱাৰ আগে আগে ডিমৌ নৈ আৰু প্ৰাকৃতিক দৃশ্য মই আপোনালোকক দেখুৱাবলৈ বিচাৰিছোঁ এয়া চাওক খুব দুখ লাগিছে অহাৰ পিছত ড্ৰোনখন আনিবলৈ পাহৰি থাকিলোঁ ড্ৰোন অনা হ'লে আপোনালোকে দৃশ্যাৱলী আৰু সুন্দৰকৈ আকাশমাৰ্গৰ পৰা দেখি পালেহেঁতেন এইবোৰ যে দেখিছে সৰু সৰু ঘৰবিলাক ইয়াতেই টেণ্ট তৰি ৰাতি থাকিব পাৰে লখিমপুৰৰ পৰা 10:20 যাত্ৰা আৰম্ভ কৰিছিলোঁ ডিমৌ নৈৰ পাৰত উপস্থিত হ'লোহি 12:40 কিন্তু আমি অলপমান ভুল কৰাৰ কাৰণে ডিমৌ জুনিয়ৰ কলেজৰ পথত আমি সোমাই দিছিলোঁ আচলতে সিমানখিনি পাবগৈ নালাগে তাৰ আগে আগে এখন বজাৰ আছে সেই বজাৰেদি সোমাই দিব লাগে মুঠতে ৰেলৱে ক্ৰছিংটো পাৰ হ'ব লাগিব আমি ৰাস্তা ভুল কৰাৰ কাৰণে 20 মিনিটমান সময় আমাৰ দেৰি হৈ গৈছিল ৰৈ আছিলোঁ কমিটিৰ সৈতে যোগাযোগ কৰি ফোন কৰি তাৰপিছত আমি আহিছিলোঁ ডিমৌ নৈৰ সিপাৰৰ চাপৰিটোত বগৰী গছ এয়া চাওক বহুত বগৰী আছে আৰু গছৰ মূঢ়াবোৰ দেখি সুধিছিলোঁ নৈখনৰ এইটো নতুন খুঁটি আমি য'ত এতিয়া মিটিং পাতিছোঁ তাতেহে আচলতে আগৰ খুঁটিটো আছিল প্ৰকৃতি উপভোগ কৰিবলৈ আহিব পাৰে আকাশখন পানীত চাওক কিমান ধুনীয়া লাগিছে ডিমৌ নৈৰ পানীৰ ওপৰত পাহাৰীয়া বতাহৰ প্ৰভাৱ চাওক কিমান ধুনীয়া লাগিছে দৃশ্যটো কবিতা লিখিবলৈ গান লিখিবলৈ আৰু প্ৰকৃতিৰ সৈতে প্ৰেম কৰিবলৈ মোবাইলৰ কেমেৰাতেই ফুটি উঠিছে এটা সুন্দৰ ৰোমান্টিক প্ৰাকৃতিক দৃশ্য নহয়নে বাৰু আকাশমাৰ্গৰ পৰা চাব পোৱা হ'লে কিমান যে ভাল লাগিলহেঁতেন ডক্টৰ ৰূপাঞ্জলী মৰাং চাহা বাইদেউ গুফুলা দুং আমাৰ 200ৰো অধিক ইউটিউবাৰ আছে আমি কিন্তু সেই 200 ইউটিউবাৰৰ মাজত কিছুমানে কাম কৰিছে কিছুমানে কৰা নাই গেলোৱাত আমি উপস্থিত থাকি এক্সিকিউটিভ বহিলোগৈ তাতে আমি ডক্টৰ ৰূপাঞ্জলী মৰাং বাইদেউ মংগল 1 নম্বৰ ফেঙলো এডভাইজাৰ হিচাপ ফেঙলো চব মাতোং স্যাৰ 2 নম্বৰ ৰৈছিল গ'লে এডভাইজাৰ একজন গ' এড লিখো পেনামা একদম গ'লো আলোচনা গেলা এড লিখলাং গোপাল অদকে 3 নম্বৰ পৰা আছিন দৈ মাছ ফেকো কাবাঙাবো হিচাপ পে দোং অদকে মিছিং জি কে চেনেল পন্ম মিলি দুই জেনেৰেল চেক্রেটারি পে দোং 18 প্ৰমোট চেনেল প্ৰমোট চায়ে দুই 22 প্ৰেচিডেণ্ট পে দোং লৱ কুমাৰ মৰাং
দুখ চ্যানেল আমি দেশিন লব কুমার মরাং ওদক বুমসিন ভাইস প্রেসিডেন্ট হলো লাসা সেক্রেটারি দং ওদক ইয়াকান আও সুরেশ টাইং বুসিন অর্গানাইজিং সেক্রেটারি দং ডিমো ওদক মনেশ্বর বুই সদিয়া তো পাবলিসিটি সেক্রেটারি দং দপুয়া কানা ওদক ডিজিএস লক প্রিয়ম পেগু ওদ মেম্বার হিসাব তো দং গগামু গক হিরোইন নর দুক চ্যানেল আমি নেশিন হিরোইন নর বুসিন মেম্বার দং ধেমাজি ওদক আদি রই মিসিং আও সঞ্জীব পায়ে বুসিন মেম্বার পদুং ধেমাজি ওরকম তেলাম অফে জ্যোতিষ দলে বুসিন মেম্বার পদুং জনাই মতমাই ওরকম রাহুল নর দুক চ্যানেল আমি নিশ্চয় রাহুল সুয়ে মিসিং ইউটিউবার এসোসিয়েশন যক আপনা ইয়াপাক পিলিক বিতক সঙ্গ অলোক ডক্টর রূপাঞ্জলি মরাং রাইডার সিলক সে পকান বিনাম কমিটি গ্রিসে মলু বালেন কাকু তানি গ্রিম মেম্বার কে মলু এইট কে কুলা অরক সিলক মলু কবাসো সেমপ মলু ইম্পর্টেন্ট রূপাঞ্জলি রঙাদয় চ্যানেলের তরফর পৰা কথাখিনি অসমিয়াতে কম সদৌ মিসিং ইউটিউবার এসোসিয়েশনের প্রেসিডেন্টক সভাপতি মহোদয়ক প্রথমে শ্রদ্ধা জানাইছো। ইয়ার আগতেও দুবারমান মিসিং এসোসিয়েশনের যেটো ইউটিউবার সন্থা আছে মিটআপ হয়েছে, মই অবশ্যই নিমন্ত্রণ পোৱা নাছিলো। সকলোৱে যে জানিবই লাগিব মানে নাই, যেহেতু মই নিজেও চামগুৰিয়া ছোৱালীতে আমার যে ভাষাটো নাই কিন্তু কিছুমান শব্দ আছে সেইখিনি আমি ব্যবহার করো আর আমার কালচারটো আছে, কালচারটো সম্পর্কে ইতিমধ্যে মই স্টাডি করেছো। আইডেন্টিটি ক্রাইসিসত আছে চামগুৰিয়া সকল, সেইখন কিতাপখন আহিব 22 চনের ভিতরে আহিব। মই যথেষ্ট বয়সত ইউটিউব শিকিছিলো, কিয়নো ট্রিপল ফিগারৰ সাবস্ক্রাইবার এটা হব টেনশন লাগি আছিলে। হঠাতে এদিন কচু পিটিকাৰ ভিডিও এটা, যিটো ভিডিও সেইটোত বহুত উঠিলে। ভিডিও কৰোঁতে আমি এডিটিং কৰোঁতে গম পাওঁ, টাইটেল বনাওঁতে গম পাওঁ, তাৰপিছত যেতিয়া আমি মানে থাম্বনেইল দিওঁ সেইবিলাক ডেসক্রিপশন লিখো, আমাৰ কিমান কাম থাকে। কেতিয়াবা থাম্বনেইলবিলাক এবছৰৰ মূৰতো চেঞ্জ কৰিবলৈ মন যায় বা এদিনতে দুই তিনিবাৰ চেঞ্জ কৰিবলৈ মন যায়, টাইটেল চেঞ্জ কৰিবলৈ মন যায়, তেনেকুৱা কথাবিলাক হৈ থাকে যে সেইবিলাকত যেতিয়া মানুহ এজনে সৃষ্টি এটাত লাগি থাকে, তাৰপিছত সেই সৃষ্টিটো যদি কোনোবাই এক হুবহু ডাউনলোড কৰি ক'ৰবাত দি পইচা খায় তেতিয়াহ'লে সহ্য কৰিব পাৰি জানো? এইটো সহ্য কৰিব নোৱাৰি। কোনেনো 1,00,000 ছাবস্ক্ৰাইবাৰ লৈ পিনে এটা চেনেল ষ্টাৰ্ট কৰে জানো? নকৰে নহয়, চবেই শূন্যৰ পৰা ষ্টাৰ্ট কৰে। যেতিয়া শূন্যৰ পৰা ষ্টাৰ্ট কৰোঁতে আমাৰ 1,00,000 পৰা ষ্টাৰ্ট হয়, তেতিয়াহ'লে সেই 1,00,000 ভিউ 1,00,000 ছাবস্ক্রাইবাৰ আমি আসলে অকনো নেগলেক্ট কৰিব নালাগে, প্রত্যেকজনকে সন্মান জনাব লাগে, এনেধরনের কাম কৰিব লাগে যার উদ্দেশ্য সৎ হয়। আজি কামটো মানুহে এনালাইসিস নকৰিব পাৰে, মূল্যাঙ্কন নিদিব পাৰে, মই মৰি যোৱাৰ পিছত মূল্যাঙ্কন হ'ব। সবৰে ইণ্টাৰেষ্টবিলাক বেলেগ নহয় জানো? সেইকাৰণে ইউটিউবৰ প্ৰত্যেকৰে ইণ্টাৰেষ্টবিলাক বেলেগ, প্ৰত্যেকৰে টপিকবিলাক বেলেগ, কিন্তু এনেকুৱাকৈ কাম কৰিব লাগে ফুল কনফিডেন্স, আত্মবিশ্বাস। যেতিয়া এটা বিষয়ত মানুহৰ নলেজ থাকে, জ্ঞান থাকে, তেতিয়াহ'লে আত্মবিশ্বাসেৰে কাম কৰিব পাৰে। মানে এটা চুবুৰী বেলেগ হ'লেও আমাৰ ঘৰৰ যিবিলাক মানে পৰম্পৰা সেইবিলাক অলপ বেলেগ হয়, গতিকে প্ৰত্যেকৰে পৰম্পৰা যিহেতু বেলেগ, আমি যিটো জানো সেইটোৱে শুদ্ধ, বেলেগৰটো ভুল সেইটো বুলি ভাবিলেও নহ'ব। আৰু তেনেকুৱাকৈ কমেণ্ট দিয়াৰ সময়টোত অলপ চিন্তা কৰিব লাগে। আৰু ইউটিউব কৰি থাকিলে কমচে কম যুগৰ সৈতে খাপ খাই থাকিব পাৰে, কিন্তু আজি ইউটিউব আছে কাইলৈ নাথাকিবও পাৰে। সেইকাৰণে ইউটিউবতে মন প্ৰাণ খপি তাতে আমি পেচা কৰিছোঁ বুলি ভাবিলেও নহ'ব। প্ৰত্যেকেই নিজৰ নিজৰ এটা দক্ষতা আছে, নিজৰ নিজৰ কোৱালিটি আছে, কাম কৰাৰ কেপাচিটি আছে, সেইমতে আমি জীয়াই থাকিব লাগিব, কৰিব লাগিব, খাব লাগিব। ইউটিউব কৰা এজনে কমচে কম জেগাবিলাক চিনি পায়, মানুহবিলাক চিনি পায়, অন্ততঃ ভিতৰত সোমাই থাকি মনটো ঠেক নহয়। সেইকাৰণে মনৰ পৰিসৰ সকলোৰে বহল হওক, ইউটিউব কৰক, কিন্তু ইউটিউব কৰি যাতে ইউটিউবক মানুহে ঘৃণ নকৰে, ইউটিউবক মানুহে বেয়াকৈ সমালোচনা নকৰে, তেনেকুৱা পৰ্যায়লৈ যাব নালাগে। সকলোৰে মৰমৰ হওক, সকলোৰে আদৰৰ হওক, ভাল কাম কৰিলে নিশ্চয় সন্মান পাব। যেইশা কৰ্ম কৰেগা ঐশা ফল দেগা ভগৱান, ইয়েহে গীতা কা জ্ঞান। সকলোলৈকে শেষৰবাৰ মোক এই মিটিঙলৈ মতাৰ কাৰণে আৰু উপদেষ্টা হিচাপে ৰখাৰ কাৰণে ধন্যবাদ জনাইছো, সকলোকে শুভেচ্ছা দিছো। ইয়ালৈ আহি নিজকে অলপ সৰু ছোৱালীৰ নিচিনা লাগিছে, যিহেতু মানুহে ভাবে ইউটিউবাৰ হ'লে কিবা ইয়ং এজৰ ইউটিউবাৰ থাকে নেকি এনেকুৱা নিচিনা ভাবে। আৰু আপোনালোকে তাৰ মাজেদি নিজৰ নিজৰ কামবোৰ চলাই নিয়ক, পঢ়া শুনা যাৰ যিমান চাকৰি তাকৰি যি আছে সকলো কৰি মেলি ঘৰৰ কাম কৰি ইউটিউব কৰি যাওক, কিন্তু সমাজলৈ বেয়া
মেসেজ নপঠাব, বেয়া বাণী নপঠাব, হুবহু দেখুৱাইছোঁ বুলি কিছুমান বেয়া বস্তুও দেখুৱাব নালাগে। ৰূপাঞ্জলি নৰং বাইদেউলৈ বহুত বহুত ধন্যবাদ থাকিল। আজি আমাক ইমান এটা ধুনীয়া কথা ইউটিউবত কেনেকৈ কিদৰে আমি কাম কৰিলে আমি আগবাঢ়িব পাৰিম সেই বিষয়ে ইমান ধুনীয়াকৈ আমাক ব্যাখ্যা কৰি কথাবোৰ কৰি দিলে আৰু বহুত ভাল লাগিল। আৰু আমাৰ এনকাৰেজমেণ্ট দি থাকিব বুলি আশা থাকিল। চুপাৰক মলক কাৰ্যসূচী কৰিছে মলক আগবাঢ়ি বন্ধাব অলপকে মলক আগুৰি আনে আকৌ গপুৰি লাদোং ছাৰ আপুনি ইয়াৰ পৰা কওক নিযুক্তি পত্ৰ প্ৰদান আৰু ৰূপাঞ্জলি বাইদেউ দেখো দৰিঙাম তাপৰ তাদান নাম লোহিত আজি আমি খুবেই ভাল লাগিছে আৰু ভাগ্যৱান বুলি ক'ব লাগিব যে আমাক ইমানখিনি গুৰুত্ব দি পেলাই আমাক কিছুমান উচ্চ উদ্দীপনা দিলে। চ' আমি বাইদেউক আমাৰ ইউটিউবাৰ এছ'চিয়েশ্যনৰ তৰফৰ পৰা এডভাইজাৰ হিচাপে ৰাখিব বিচাৰিছোঁ। চ' আমি এই এপইণ্টমেণ্ট লেটাৰ একো একোখন বনাইছোঁ সৰ্বপ্ৰথম ৰূপাঞ্জলি বাইদেউ কলে ডাটা যদি আমি সংগ্রহ করো তাতে আমি সাবলৈ পাওঁ সোশ্যাল মিডিয়ায় 49% গ্রাস করে পেলাইছে এতিয়া আর পেপার মিডিয়ায় মাত্র 8% রেডিও মাত্র 2% গতিকে ইউটিউবার সকলেহে বেছি এতিয়া মানে রাইজর মাজত সোমাই পড়ছে যেটা মেসেজ সমাজক দিব মেসেজ খিনি যাতে সকলোরে ভাবে গ্রহণযোগ্য হয় কাবানে লগতে অতিথি মূলক মাংক সুনাম লক্ষ্য মৰাং ছাৰ লগতে ৰেডিঅ' আৰ্টিষ্ট ডক্টৰ ৰূপাঞ্জলি মেম ইউটিউবাৰ কৃষণ চে ডিমঙা মচপক গা লগালক মই ডিম মৌদেশক আও গা লাঙে নলু মই টাকা মই কমত চুদো ছ'চিয়েল মিডিয়া দিন চাও যায় নলু কমছে কম মোলো আসাম চক 50% ইউটিউবাৰ মই কেপচাৰ হ'লে তাৰ নে। প্ৰিয় দৰ্শক, ৰূপাঞ্জলি ৰঙানৈ চেনেলটি আপুনি যদি প্ৰথমবাৰ চাইছে এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰক ৰূপাঞ্জলি ৰঙানৈ ফেচবুক দুটি পেজ, ৰূপাঞ্জলি ৰঙানৈ ইনষ্টাগ্ৰাম, লাইক কৰক, ফ'ল' কৰক, তেতিয়া আমাৰ প্ৰত্যেকটি নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পাই থাকিব। বিষয়ববীয়াসকলৰ মিটিংখন 3:10 শেষ হ'ল। তাৰপিছত আমি লগে লগে ভাত খালোঁ। ভাতৰ লগত আছিল কুকুৰা মাংস, দাইল আৰু আচাৰ। সকলো উঠি অহা উঠি অহা ইউটিউবাৰ মিচিং মিটআপত লগ পাম বুলি ভাবিছো, আশা কৰিছো, কাম কৰি সদৌ মিচিং ইউটিউবাৰ সন্থাৰ সভাপতি সম্পাদক সহ 7-জনীয়া দল এটি গৈ শদিয়াৰ মিচিং ৰাইজৰ লগত আলোচনা কৰিলে। সিদ্ধান্ত অনুসৰি 3 নম্বৰ শান্তিপুৰ গাঁৱত মিচিং ইউটিউবাৰৰ 3য় সন্মিলনখনি অনুষ্ঠিত হ'ব। আবেলি 3:45 ঘৰলৈ ৰাওনা হ'লোঁ। ৰেলৱে ক্ৰছিঙত ৰৈ আছোঁ। প্ৰিয় দৰ্শক,
ভিডিওটো যদি ভাল লাগিছে তেন্তে লাইক শ্বেয়াৰ কৰাৰ উপৰিও মতামত দিব বুলি আশা কৰিলোঁ। আপোনালোক কুশলে থাকক, আকৌ লগ পাম নতুন এটি ভিডিঅ'ৰে। আজিলৈ মই ৰূপাঞ্জলীয়ে বিদায় ললোঁ, নমস্কাৰ।